ओम शांति। आज मुरली तारीख 1 अक्टूबर 2021। बाबा कैसे मर्मर सन्तान तुम लोग बहुत उच्च जातिर हुआ, तुम लोग ब्राह्मणर पर देवता हब लगे, সেইবাবে লেতেৰা বিকাৰী অভ্যাসসমূহ এৰি দিব লাগে। প্ৰশ্ন সুধিছে বাবাজী, এই পঢ়াৰ লগত কোনটো কথাৰ সম্বন্ধ নাই? উত্তৰ, সাজপাৰ আদিৰ সম্বন্ধ এই পঢ়াৰ লগত নাই। ইয়াত কোনো সাজপাৰ সলনি কৰাৰ কথা নাই। পিতাইতো আত্মাসকলক পঢ়ায়, আত্মাই জানে এয়া পুৰণা পতীত শৰীৰ, ইয়াক যিকোনো সাধাৰণ কাপোৰ পিন্ধোৱা কোনো আপত্তি নাই। শৰীৰ আৰু আত্মা দুয়োটাই কলা, অপবিত্ৰ। পিতাই কলাবৰণীয়াকে শুভ্ৰ কৰি তোলে। ওম শান্তি। আত্মিক পিতাৰ সন্মুখত আত্মিক সন্তানসকল আত্মিক পাঠশালাত বহি আছে। এয়া পাৰ্থিক শাৰীৰিক পাঠশালা নহয়। আত্মিক পাঠশালাত আত্মিক পিতাই বহি আত্মিক সন্তানসকলক ৰাজযোগ শিকাই আছে। তোমালোক সন্তানসকলে জানা যে আমি পুনৰাই নৰৰ পৰা নাৰায়ণ আৰু অথবা দেৱী দেৱতা পদ প্ৰাপ্ত কৰিবৰ কাৰণে আত্মিক পিতাৰ ওচৰত বহি আছোঁ। এয়া হৈছে নতুন কথা। এইটোও তোমালোকে জানা যে লক্ষ্মী নাৰায়ণৰ ৰাজ্য আছিল। তেওঁলোক দ্বৈত মুকুটধাৰী আছিল। প্ৰকাশৰ পবিত্ৰতাৰ মুকুট আৰু ৰত্নখচিত মুকুট দুয়োটা আছিল। পোনপ্ৰথমে হৈছে প্ৰকাশৰ মুকুট, যিসকল হৈ গ'ল তেওঁলোকক শুভ্ৰ প্ৰকাশৰ দেখুৱাই। এয়া হৈছে পবিত্ৰতাৰ চিহ্ন। অপবিত্ৰতাক কেতিয়াও প্ৰকাশৰ মুকুট নেদেখুৱায়। তোমালোকৰ ফটো উলিয়ালে তেতিয়া প্ৰকাশ দিব নোৱাৰে। এয়া পবিত্ৰতাৰ চিহ্ন দিয়ে। প্ৰকাশ আৰু আন্ধাৰ, ব্ৰহ্মাৰ দিন প্ৰকাশ, ব্ৰহ্মাৰ ৰাতি আন্ধাৰ। আন্ধাৰ অৰ্থাৎ তেওঁৰ প্ৰকাশ নাই। তোমালোক সন্তানসকলে জানা, পিতাহে আহি ইমানবিলাক যি পতীত অৰ্থাৎ আন্ধাৰেই আন্ধাৰ তেওঁলোকক পাৱন কৰি তোলে। এতিয়াতো পবিত্ৰ ৰাজধানী নাই। সত্যযুগত আছিল যেনেকুৱা ৰজাৰাণী তেনেকুৱা প্ৰজা, সকলো পবিত্ৰ আছিল। এই লক্ষ্মী নাৰায়ণৰ ৰাজ্য আছিল। এইখন চিত্ৰৰ ওপৰত তোমালোক সন্তানসকলে বহুত ভালদৰে বুজাব লাগে। এয়া হৈছে তোমালোকৰ লক্ষ্য উদ্দেশ্য। বুজাবৰ কাৰণে আৰু ভাল চিত্ৰ আছে, সেয়েহে ইমানবোৰ চিত্ৰ ৰখা হয়। মনুষ্যই ততালিকে বুজি নাপায় যে আমি এই স্মৃতিৰ যাত্ৰাৰ দ্বাৰা তম প্ৰধানৰ পৰা সত প্ৰধান হ'ম, আকৌ মুক্তি বা জীৱনমুক্তিত গুচি যাম। জগতত কোনেও গম নাপায় যে জীৱনমুক্তি বুলি কাক কোৱা হয়। লক্ষ্মীনারায়ণের রাজ্য কেতিয়া আছিল এইটো কোনেও গম নাপায়। এতিয়া তোমালোকে জানা আমি পিতারপরা পবিত্রতার দৈবী স্বরাজ্য লৈ আছো। চিত্রর উপরত তোমালোকে ভালদরে বুঝাব পারা। ভারততে দ্বৈত মুকুটধারী সকলের পূজা করে, এনেকুৱা চিত্রও সিঁড়িত আছে। সেই মুকুট আছে কিন্তু প্রকাশের মুকুট নাই, পবিত্রহে পূজা হয়। প্রকাশ হৈছে পবিত্রতার চিহ্ন। বাকি এনেকুৱা নহয় যে কোনোবা সিংহাসনত বহিলেহে প্ৰকাশ বিকিৰণ হয়, নহয়। এয়া হৈছে পবিত্ৰতাৰ চিহ্ন। তোমালোক এতিয়া পুৰুষাৰ্থী, সেয়েহে তোমালোকৰ ক্ষেত্ৰত প্ৰকাশ দেখুৱাব নোৱাৰি। দেৱী দেৱতাসকলৰ আত্মা আৰু শৰীৰ দুয়োটা পবিত্ৰ হয়। ইয়াতো কাৰো পবিত্ৰ শৰীৰ নাই, সেয়েহে প্ৰকাশ দিব নোৱাৰি। তোমালোকৰ ভিতৰতো কোনোবা পূৰা পবিত্ৰ হৈ থাকে, কোনোবা আকৌ আধা পবিত্ৰ হৈ থাকে। মায়াৰ ধুমুহা বহুত আহে, সেয়েহে তেওঁলোকক আধা পবিত্ৰ বুলি কোৱা হ'ব। কোনোবাটো একদম পতীত হৈ যায়, নিজেও বুজি পায় মই পতীত হৈ গ'লোঁ। আত্মাহে পতীত হয়, আত্মাক প্ৰকাশ দিব নোৱাৰি। তোমালোক সন্তানসকলে এইটো পাহৰিব নালাগে যে আমি উচ্চতকৈ উচ্চ পিতাৰ সন্তান, তেন্তে কিমান মাৰ্জিত হ'ব লাগে। ধৰি লোৱা কোনোবা মেটৰ হয়, তেওঁ MLA বা MP হৈ যায়, অথবা পঢ়া পঢ়ি কিবা পদবী প্ৰাপ্ত কৰি লয়, তেতিয়া টিপ টপ হৈ যায়। এনেকুৱা বহুত হৈ গৈছে। জাতি যদিও বা সেইটোৱে হয়, কিন্তু পদবী প্ৰাপ্ত হ'লে নিচা বাঢ়ি যায়, তেতিয়া সাজ পোছাকো তেনেকুৱাই পিন্ধিব। সেইদৰে এতিয়া তোমালোকেও পঢ়ি আছা, অতীতৰ পৰা পাৱন হ'বলৈ। তেওঁলোকো পঢ়াৰ দ্বাৰা ডাক্তৰ, বেৰিষ্টাৰ আদি হয়, কিন্তু অতীতটো নহয় জানো, কিয়নো তেওঁলোকৰ পঢ়া পাৱন হ'বৰ কাৰণে নহয়। তোমালোকেতো জানা আমি ভৱিষ্যতে পবিত্ৰ দেৱী দেৱতা হওঁগৈ, গতিকে ক্ষুদ্ৰ বোধৰ অভ্যাসবোৰ আঁতৰি গৈ থাকিব। ভিতৰত এইটো নিচা থাকিব লাগে যে আমাক পৰমপিতা পৰমাত্মাই দ্বৈত মুকুটধাৰী কৰি তোলে। আমি ক্ষুদ্ৰৰ পৰা ব্ৰাহ্মণ হওঁ, আকৌ দেৱতা হ'মগৈ।
তেতিয়া সেই লেতেৰা বিকাৰী অভ্যাসবোৰ আঁতৰি যায়। আখৰি বস্তু সকলোবোৰ এৰিবলগীয়া হয়। মেটৰৰ পৰা এম পি হৈ গ'লে তেতিয়া থকা খোৱা ঘৰ আদি সকলোবোৰ উত্তম হৈ যায়। তেওঁলোকৰতো হৈছে এই সময়ৰ কাৰণে। তোমালোকেতো জানা যে আমি ভৱিষ্যতে কি হ'মগৈ। নিজৰ লগত এনেকুৱা কথা পাতিব লাগে, আমি কি আছিলোঁ, আমি এতিয়া কি হৈছোঁ। তোমালোকো ক্ষুদ্ৰ জাতিৰ আছিলা, এতিয়া বিশ্বৰ মালিক হ'বাগৈ। যেতিয়া কোনোবাই উচ্চ পদ প্ৰাপ্ত কৰে তেতিয়া সেইটো নিচা থাকে, তেন্তে তোমালোকো কোন আছিলা, অতীত শ্ৰীচি আছিলা, এতিয়া তোমালোকক ভগৱানে পঢ়াই বেহদৰ মালিক কৰি তোলে। এইটোও তোমালোকে বুজি পোৱা যে পৰমপিতা পৰমাত্মা নিশ্চয় ইয়াতেই আহি ৰাজযোগ শিকাব, মূলধাম বা সূক্ষ্মধামতো নিশিকাব। তোমালোক সকলো দূৰণিৰ দেশত থাকোঁতা আত্মা ইয়াত আহি ভূমিকা পালন কৰা, চৌৰাশী জন্মৰ ভূমিকা পালন কৰিবই লাগে। তেওঁলোকেতো কৈ দিয়ে চৌৰাশী লাখ জুনি কিমান ঘোৰ অন্ধকাৰ আছে, অন্ধকাৰত আছে। এতিয়া তোমালোকে বুজি পোৱা, 5000 বছৰ পূৰ্বে আমি দেৱী দেৱতা আছিলোঁ, এতিয়াতো পতিত হৈ গ'লোঁ। গায়ন কৰে হে পতিত পাৱন, আহক আমাক পাৱন কৰি তোলক, কিন্তু বুজি নাপায়। এতিয়া পিতা স্বয়ং পাৱন কৰি তুলিবলৈ আহিছে, ৰাজযোগৰ শিকাই আছে। নপঢ়াকৈ কোনেও উচ্চ পদ পাব নোৱাৰে। তোমালোকে জানা বাবাই আমাক পঢ়াই নৰ পৰা নাৰায়ণ কৰি তোলে, লক্ষ্য উদ্দেশ্য সন্মুখত থিয় হৈ আছে। প্ৰজাপদ কোনো লক্ষ্য উদ্দেশ্য নহয়, চিত্ৰও লক্ষ্মী নাৰায়ণৰ আছে। এনেকুৱা চিত্ৰ ৰাখি ক'ৰবাত পঢ়াব জানো, তোমালোকৰ বুদ্ধিত গোটেই জ্ঞান আছে। আমি 84 জন্মলৈ পতীত হৈ গ'লোঁ। শ্ৰীৰ চিত্ৰখন বহুত ভাল, এইখন পতীত সৃষ্টি নহয় জানো, ইয়াত সাধুসন্ত সকলো আহি যায়। তেওঁলোকে নিজেও গায়ন কৰি থাকে, পতীত পাৱন আহক। পতীত সৃষ্টিক পাৱন কৰি সৃষ্টি বুলি কোৱা নহ'ব, নতুন সৃষ্টি হৈছে পাৱন সৃষ্টি। পুৰণি পতীত সৃষ্টিত কোনো পাৱন থাকিব নোৱাৰে, তেন্তে তোমালোক সন্তানসকলৰ কিমান নিচা থাকিব লাগে। আমি ঈশ্বৰ পিতাৰ সন্তান, ঈশ্বৰে আমাক পঢ়ায়, গৰীবসকলকহে পিতাই পঢ়ায়। গৰীবসকলৰ কাপোৰ আদি মূল্য নহয় নহয় জানো, তোমালোকৰ আত্মাইতো পঢ়ে নহয় জানো। আত্মাই জানে এইটো পুৰণা শৰীৰ, ইয়াকতো যিকোনো সাধাৰণ কাপোৰ পিন্ধোৱা কোনো আপত্তি নাই। ইয়াত কোনো পোচাক আদি সলনি কৰাৰ বা জাক জমকতা কৰাৰ কথা নাই, পোচাকৰ লগত কোনো সম্বন্ধই নাই। পিতাইতো আত্মাসকলক পঢ়ায়, শৰীৰটো পতীত হয়, ইয়াৰ ওপৰত যিমানেই ভাল পোচাক পৰিধান নকৰা, কিন্তু আত্মা আৰু শৰীৰ পতীত হয় নহয় জানো। কৃষ্ণক শ্যামবৰণীয়া দেখুৱাই নহয় জানো, তেওঁৰ আত্মা আৰু শৰীৰ দুয়োটা কলা আছিল, গাঁৱৰ ল'ৰা আছিল। তোমালোক সকলো গাঁৱৰ ল'ৰা ছোৱালী আছিলা। জগতত মনুষ্য মাত্ৰেই গৰাকীবিহীন মাউৰা, পিতাক নাজানেই। সদৰ লৌকিকৰ পিতাটো সকলোৰে আছে, বেহদৰ পিতাক তোমালোক ব্ৰাহ্মণসকলেহে পাইছা। এতিয়া বেহদৰ পিতাই তোমালোকক ৰাজযোগ শিকাই আছে, ভক্তি আৰু জ্ঞান। ভক্তিৰ যেতিয়া অন্ত হ'ব তেতিয়া পুনৰ পিতা আহি জ্ঞান দিব। এতিয়া হৈছে অন্ত, সত্যযুগত এইবোৰ একোৱেই নাথাকে। এতিয়া পুৰণি সৃষ্টি বিনাশৰ সময় আহি পাইছে। পাৱন সৃষ্টিক স্বৰ্গ বুলি কোৱা হয়, চিত্ৰত কিমান স্পষ্টকৈ বুজোৱা হয়। ৰাধা কৃষ্ণই পুনৰ লক্ষ্মী নাৰায়ণ হয়, এইটোও কোনেও গম নাপায়। তোমালোকে জানা যে দুয়ো বেলেগ বেলেগ ৰাজধানীৰ আছিল। তোমালোকে স্বৰ্গৰ স্বয়ম্বৰো দেখিছা। পাকিস্তানত তোমালোক সন্তানসকলক আমোদ দিবলৈ সংগীতৰ সকলো সাধন আছিল, সকলোবোৰ সাক্ষাৎকাৰ তোমালোকৰ হৈছিল। এতিয়া তোমালোকে জানা আমি ৰাজযোগ শিকি আছোঁ, এইটো পাহৰিব নালাগে। যদিও বা ৰন্ধনশালৰ কাম কৰে অথবা বাচন ধুৱে, কিন্তু সকলোৰে আত্মাই পঢ়ে নহয় জানো। ইয়াত সকলোৱে আহি বহে, সেয়েহে বিশিষ্ট ব্যক্তিসকল নাহে, ভাৱে ইয়াততো সকলো গৰীবেই হয়, সেয়েহে লাজ কৰে। পিতাটো হয়ে গৰীবৰ ত্ৰাণকৰ্তা। কোনো কোনো সেৱা কেন্দ্ৰত মেটৰো আহে, কোনোবা মুছলমানো আহে। পিতাই কয় দেহৰ সকলো ধৰ্ম ত্যাগ কৰা, মই গুজৰাটী, মই অমুক, এয়া সকলো হৈছে দেহ অভিমান। ইয়াতো আত্মাসকলক পৰমাত্মাই পঢ়ায়। পিতাই কয় মই আহিছোঁ সাধাৰণ শৰীৰত, তেন্তে সাধাৰণৰ ওচৰত সাধাৰণেই আহিব। এইটোতো বুজি পায় যে এওঁটো মণিমুকুতাৰ বেপাৰী আছিল। পিতাই নিজেই সোঁৱৰাই দিয়ে যে কল্প পূৰ্বেও মই কৈছিলোঁ যে মই সাধাৰণ বৃদ্ধ শৰীৰত আহোঁ, বহুত জন্মৰ অন্তৰো অন্তিম জন্মত মই প্ৰৱেশ কৰোঁ। এওঁ কয় যে তুমি নিজৰ জন্মৰ বিষয়ে নাজানা, কেৱল এজন অৰ্জুনকতো ঘোঁৰাগাড়ীৰ ৰথত বহি
জ্ঞান দিয়া নাছিল নহয় জানো, তাক পাঠখালা বুলি কোৱা নহ'ব, যুদ্ধক্ষেত্ৰও নহয়, এয়া হৈছে পঢ়া। সন্তানসকলে পঢ়াৰ প্ৰতি পুৰা ধ্যান দিব লাগে, আমি পুৰা পঢ়ি দৈত্য মুকুটধাৰী হ'ব লাগে। এতিয়াতো কোনো মুকুট নাই, ভৱিষ্যতে দৈত্য মুকুটধাৰী হ'ব লাগে। দাপৰৰ পৰা প্ৰকাশ নাইকিয়া হৈ যায়, তেতিয়া আকৌ একক মুকুট থাকে। একক মুকুটধাৰীসকলে দৈত্য মুকুটধাৰীসকলক পূজা কৰে, এইটো নিশ্চয়, এইটো চিহ্নও নিশ্চয় থাকিব লাগে। বাবাই চিত্ৰবোৰৰ কাৰণে নিৰ্দেশনা দি থাকে, গতিকে চিত্ৰ তৈয়াৰ কৰোঁতাসকলেতো মুৰুলীৰ প্ৰতি বহুত মনোযোগ দিবলগীয়া হয়। চিত্ৰৰ ওপৰত যিকোনো লোককে বুজোৱা বহুত সহজ হয়। যেনেকৈ কলেজত নক্সাত দেখুৱালে তেতিয়া বুদ্ধিত আহি যায়। ইউৰোপ সেইফালে, সেইফালে আইলেণ্ড আছে, লণ্ডন সেইফালে আছে। নক্সাই যদি দেখা নাই তেন্তে তেওঁ কি গম পাব ইউৰোপ ক'ত আছে? নক্সা দেখিলে ততালিকে বুদ্ধিত আহি যাব। এতিয়া তোমালোকে জানা ওপৰত আছে উজ্জ দৈত্য মুকুটধাৰী দেৱী দেৱতাসকল। আকৌ তললৈ আহিলে পূজা পূজাৰী হৈ যায়, শ্ৰী নামি আহে নহয় জানো। এই শ্ৰীৰ চিত্ৰটো বহুত সহজ, যিকোনো লোকে বুজিব পাৰে, কিন্তু কিছুমানৰ বুদ্ধিত একো ধাৰণাই নহয়। ভাগ্যই এনেকুৱা, স্কুলত উত্তীৰ্ণ অনুত্তীৰ্ণটো হয় নহয় জানো। যদি ভাগ্যত নাই তেন্তে পুৰুষাৰ্থও নহয়, বেমাৰী হৈ পৰে, পঢ়িব নোৱাৰে। কোনোবাইতো পুৰা পঢ়ে, কিন্তু তথাপিও সেয়া হৈছে পাৰ্থিৱ পঢ়া, এয়া হৈছে আত্মিক পঢ়া। ইয়াৰ বাবে সোণৰ বুদ্ধি লাগে। পিতা সোণ যি সৰ্বদা পবিত্ৰ হয়, তেওঁক স্মৰণ কৰিলে তোমালোকো আত্মা সোণ হৈ গৈ থাকিবা। এনেকৈ কোৱা হয় নহয় যে এওঁটো যেন একদম পাথৰ বুদ্ধিৰ, তাত এনেকৈ নক'ব, সেয়াতো স্বৰ্গ আছিল নহয় জানো। এইটো পাহৰি গ'ল যে ভাৰত স্বৰ্গ আছিল, এইটোও ক'ৰবাত প্ৰদৰ্শনীত বুজাব পাৰা, আকৌ পুনৰাবৃত্তিও কৰাব পাৰা। প্ৰজেক্টৰত এইটো হ'ব নোৱাৰে। পোনপ্ৰথমেতো এই ত্ৰিমূৰ্তি লক্ষ্মীনাৰায়ণ আৰু শ্ৰীৰ চিত্ৰ বহুত জৰুৰী হয়। এইখন লক্ষ্মীনাৰায়ণৰ চিত্ৰত গোটেই 84 জন্মৰ জ্ঞান আহি যায়। সন্তানসকলৰ গোটেই দিন এইটোৱেই চিন্তন চলিব লাগে। প্ৰত্যেক সেৱা কেন্দ্ৰত মুখ্য চিত্ৰসমূহত নিশ্চয় ৰাখিব লাগে, চিত্ৰবোৰৰ দ্বাৰা ভালকৈ বুজিব পাৰিব। ব্ৰহ্মাৰ দ্বাৰা এয়া ৰাজধানী স্থাপন হৈ আছে, আমি হৈছোঁ প্ৰজাপিতা ব্ৰহ্মাৰ সন্তান, ব্ৰহ্মকুমাৰ কুমাৰী। আগতে আমি ক্ষুদ্ৰ বৰ্ণৰ আছিলোঁ, এতিয়া আমি ব্ৰাহ্মণ বৰ্ণৰ হৈছোঁ, পুনৰ দেৱতা হ'ব লাগে। শিৱ বাবাই আমাক ক্ষুদ্ৰৰ পৰা ব্ৰাহ্মণ কৰি তোলে, আমাৰ লক্ষ্য উদ্দেশ্য সন্মুখত থিয় হৈ আছে। এই লক্ষ্মীনাৰায়ণ স্বৰ্গৰ মালিক আছিল, পুনৰ এওঁলোকে শ্ৰী কেনেকৈ নামিলে, কিহৰ পৰা কি হৈ যায়, একদম যেন বুদ্ধিহীন হৈ যায়। এই লক্ষ্মীনাৰায়ণে ভাৰতত ৰাজত্ব কৰিছিল, ভাৰতবাসীয়ে গম পোৱা উচিত হোৱা উচিত নহয় জানো। পুনৰ কি হ'ল, ক'লৈ গুচি গ'ল, এওঁলোকক কোনোবাই জয় কৰিলে নেকি, তেওঁলোকে যুদ্ধত কাৰোবাক পৰাজয় কৰিলে নেকি? কোনো জিকাও নাই আৰু হৰাও নাই, এয়াতো সকলো মায়াৰ কথা। ৰাৱণ ৰাজ্য আৰম্ভ হ'ল আৰু পাঁচ বিকাৰত অৱনমিত হৈ ৰাজ্য ভাগ্য হেৰুৱালে। পুনৰ পাঁচ বিকাৰৰ ওপৰত বিজয়ী হৈ সেয়া হৈ এতিয়া হৈছে ৰাৱণ ৰাজ্যৰ জাক জমকতা। আমি গুপ্ত ৰীতিৰে নিজৰ ৰাজধানী স্থাপনা কৰি আছোঁ। তোমালোক কিমান সাধাৰণ, পঢ়াওঁতাজন কিমান উচ্চতকৈ উচ্চ, আৰু নিৰাকাৰ পিতা পতীত শৰীৰত আহি সন্তানসকলক এনেকুৱা লক্ষ্মীনাৰায়ণ কৰি গঢ়ি তোলে। দূৰণিৰ দেশৰ পৰা পতীত সৃষ্টিত পতীত শৰীৰত আহে, সেয়াও নিজক লক্ষ্মীনাৰায়ণ কৰি নগঢ়ে, তোমালোক সন্তানসকলক গঢ়ি তোলে। তেন্তে তেনে হ'বৰ কাৰণে পূৰা পুৰুষাৰ্থ নকৰা, কিন্তু তেনে হ'বৰ কাৰণে পূৰা পুৰুষাৰ্থ নকৰা, দিনে ৰাতিয়ে পঢ়িব আৰু পঢ়াব লাগে। বাবাই দিনে প্ৰতিদিনে বহুত সহজ যুক্তি বুজাই থাকে, লক্ষ্মীনাৰায়ণৰ পৰাই আৰম্ভ কৰিব লাগে। তোমালোকে 84 জন্ম কেনেকৈ ল, তেওঁলোকে 84 জন্ম কেনেকৈ ল'লে, পুনৰ অন্তিম জন্মত পঢ়ি আছে, আকৌ তেওঁলোকৰ ৰাজবংশ হয়, কিমান বুজাবলগীয়া কথা আছে। চিত্ৰৰ কাৰণে বাবাই নিৰ্দেশনা দিয়ে, কিবা চিত্ৰ তৈয়াৰ কৰিলা ততালিকে বাবাৰ ওচৰলৈ দৌৰি আহিব লাগে, বাবাই শুধৰণি কৰি সকলোবোৰ নিৰ্দেশনা দি দিব। বাবাই কয়, মই সম্ৰাটৰো সম্ৰাট হওঁ, ভঁৰাল ভৰপূৰ হৈ যাব, কোনো কথাৰ চিন্তা নাই, ইমান অনেক সন্তান বহি আছে, বাবাই জানে কাৰ দ্বাৰা ভঁৰাল ভৰপূৰ কৰিব পাৰি। বাবাৰ খেয়াল হৈছে জয়পুৰক জোৰ দি উঠাব লাগে, তাতেই হঠযোগীসকলৰ সংগ্ৰহালয় আছে, তেওঁলোকৰ আকৌ এনেকুৱা ভাল
ৰাজযোগৰ সংগ্ৰহালয় নিৰ্মাণ কৰিব লাগে, যাতে যিকোনো লোকে আহি চাই ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহ পুনৰ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। এক নম্বৰ ধাৰণাৰ বাবে মুখ্য সাৰ, পবিত্ৰ জ্ঞান বুদ্ধি ধাৰণ কৰিবৰ কাৰণে নিজৰ বুদ্ধিৰূপী পাত্ৰ সোণৰ কৰি তুলিব লাগে। স্মৃতিৰ দ্বাৰাহে পাত্ৰ সোণৰ হ'ব। দুই নম্বৰ, এতিয়া ব্ৰাহ্মণ হৈছা, সেয়েহে ক্ষুদ্ৰ বোধৰ সকলোবোৰ অভ্যাস এৰি দিব লাগে, বহুত মাৰ্জিত হৈ থাকিব লাগে। আমি বিশ্বৰ মালিক হ'বলৈ গৈ আছোঁ, এইটো নিচাত থাকিব লাগে। বৰদান, নিজৰ দৃষ্টি আৰু বৃত্তিৰ পৰিৱৰ্তনৰ দ্বাৰা সৃষ্টি পৰিৱৰ্তন কৰোঁতা সাক্ষাৎকাৰ মূৰ্ত হোৱা। নিজৰ দৃষ্টি আৰু বৃত্তিৰ পৰিৱৰ্তনৰ দ্বাৰা সৃষ্টি পৰিৱৰ্তন কৰোঁতা সাক্ষাৎকাৰ মূৰত হোৱা। বিশ্লেষণ, নিজৰ বৃত্তিৰ পৰিৱৰ্তনৰ দ্বাৰা দৃষ্টি দিব্য কৰি তোলা, তেতিয়া দৃষ্টিৰ দ্বাৰাই অনেক আত্মাই নিজৰ যথাৰ্থ ৰূপ, যথাৰ্থ ঘৰ তথা যথাৰ্থ ৰাজধানী দেখা পাব। এনেকুৱা যথাৰ্থ সাক্ষাৎকাৰ কৰাবৰ কাৰণে বৃত্তিত যাতে অলপো দেহ অভিমানৰ চঞ্চলতা নাথাকে, গতিকে বৃত্তিৰ শুধৰণিৰ দ্বাৰা সৃষ্টি দিব্য কৰি তোলা, তেতিয়া এই সৃষ্টি পৰিৱৰ্তন হ'ব। চাওতাসকলে অনুভৱ কৰিব যে এয়া চকু নহয়, কিন্তু এয়া এক যাদুৰ চন্দুক। এই দুচকু সাক্ষাৎকাৰৰ সাধন হৈ যাব। শ্লোগান, সেৱাৰ উৎসাহ উদ্দীপনাৰ লগতে বেহদৰ বৈৰাগ্য বৃত্তিহে সফলতাৰ আধাৰ হয়। সেৱাৰ উৎসাহ উদ্দীপনাৰ লগতে বেহদৰ বৈৰাগ্য বৃত্তিহে সফলতাৰ আধাৰ হয়। ওম শান্তি। এতিয়া আমাৰ আৰু এটা ছেশ্যন আৰম্ভ হ'ব। এইটো ছেশ্যনত আমি কুৱেশ্যন আৰু এনচাৰ আৰু বাবাৰ জ্ঞানৰ বিভিন্ন ৰহস্য উদঘাটন কৰা হ'ব, আৰু এই ভিডিঅ'বোৰ আহি আছে। গতিকে আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। বিভিন্ন ধৰণৰ ৰহস্যমূলক কথা, যেনেকে চকু খুলি কেনে কিয় যোগ কৰিব লাগে বা ভোক কিয় লগাব লাগে, এইবিলাক বিভিন্ন ধৰণৰ ৰহস্যৰ কথা আমি আলোচনা কৰিম। গতিকে আপোনালোকে এই মূল্যৱান ভিডিঅ'বিলাক পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। ওম শান্তি।